Hamza Hizbi. Pakistani khantrakhbadet Ahomor Hamza Hizbi. Ahom Arokhet Tibratju Karone. Hoy, Rajya Kopaijua ek Phoyankar Khabar. Pakistani khantrakhbadi hongathanat Ahomor Jubak. Viral hua ekhone khekhon bikhek photo. এই ফটোখনক লৈ এক প্ৰকাৰে জুকাৰণীৰ সৃষ্টি হৈছে ৰাজ্যৰ গৃহ বিভাগত। হিজবুল মুজাহিদ্দিন নামৰ পাকিস্তানী উগ্ৰপন্থী সংগঠনৰ নাম উল্লেখ কৰা এই ফটোখনত থকা যুৱকজনেই হ'ল তবকাৰ যমুনা মুখৰ কামিৰুজ্জামান। কামিৰ আমেৰিকাত উচ্চ শিক্ষা কৰিবলৈ গৈ এদিন গৈছিল জম্মু কাশ্মীৰত। কিন্তু তার পাছরে পড়া কোনো যোগাযোগ নাছিল পরিয়ালর হইতে। পড়ার পিছর পড়া হি যেটা কলেজলে বেরিয়ে দিয়ার পিছত এই আপনার আমেরিকার একটা দ্বীপ আর পালাও তাতে আসিল আর তার 2 বছরমান লেবার কাম করেছিল। লেবার কাম করার পিছত ঘর উভতি আইসে আর তাতে ইমান টাকা পয়সা পোয়া নাই। পিছত কেদিনমান ইয়াতে দোকান সোকান খালি ঘুরেছিল ইয়াতেও মানে ইমান নাই। তারপিছত এই গল্প কাশ্মীর কাপড় দোকান খুলেছে গম পাইছে আর তাতে ব্যবসায় করে আসছে। শেহতীয়াকৈ কামিৰৰ এই ফটোখন ভাইৰেল হোৱাৰ পাছতে এতিয়া জোকাৰণীৰ সৃষ্টি হৈছে অসম আৰক্ষীত। কিয়নো পাকিস্তানী সন্ত্ৰাসবাদী অসমৰ কামিৰুজ্জামান। কিন্তু ই কিমান দূৰ সত্য? কামিৰৰ বাসভৱনলৈ গৈছিল আছান্তকছৰ সাংবাদিক, মাতৃক সোধা হ'ল কামিৰুজ্জামান বুলি নাম উল্লেখ থকা এই ফটোখনৰ যুৱকজন কোন? লগে লগে মাতৃৰ উত্তৰ, যদি মোৰ পুত্ৰই পাকিস্তানী সন্ত্ৰাসবাদীত যোগদান কৰিছে তেন্তে গুলিয়াই মাৰক মোৰ পুত্ৰক। ফটোখন দেখিছো যিদিনাখন অৱস্থাত এনেকুৱা কামত যদি গৈছে এইটো ল'ৰাক চৰকাৰে গুলি কৰি মাৰি পেলাই কুকুৰ মাই কৰো খোৱা মোৰ লাজ নালাগে। ইফালে তবকাৰ যমুনা মুখৰ এই যুৱকজনৰ শৈশৱৰ বিদ্যালয়খনত উপস্থিত হ'ল আমাৰ সাংবাদিক। সোধা হ'ল শিক্ষকসকলকো, সোধা হ'ল বাল্য বন্ধুকো, সকলোৱে আচৰিত। 2014 চনতে শেষ দেখা দেখি হৈছিল কামিৰুজ্জামানৰ সৈতে। সৰুৰ পৰা তেওঁক দেখি আহিছোঁ, তেওঁ বহুত ভাল স্বভাৱৰ আছিলোঁ। এতিয়া আজিলৈকে কাৰোবাৰ লগত মাৰপিট কৰি পৰা আমি দেখা নাই। আমি সৰুৰ পৰা তেওঁক দেখি আহিছোঁ। তেওঁ ল'ৰা বন্ধুৰ পৰা ছোৱালী বন্ধুৱে ভাল পাইছিল আৰু তেনেকুৱা মানুহ তেনেকুৱা হিজবুল মুজাহিদ নামৰ তেনেকুৱা খণ্ডনৰ যোগদান কৰিব পাৰে বুলি আমি কল্পনা কৰিব পৰা নাছিলোঁ। উল্লেখ্য যে ৰাজ্য কঁপাই যোৱা এই ভয়ংকৰ ঘটনা পোহৰলৈ অহাৰ পাছতে এতিয়া তদন্ত আৰম্ভ কৰিছে অসম আৰক্ষীয়ে। বিশেষকৈ হোজাই আৰক্ষী অধীক্ষকৰ নেতৃত্বত কামিৰুজ্জামানৰ যমুনামুখস্থিত বাসভৱনলৈ গৈ তদন্ত আৰম্ভ কৰিছে হোজাই আৰক্ষীয়ে। আনকি কামিৰুজ্জামানৰ জম্মু কাশ্মীৰত থকা 4-5 জনকৈ সতীৰ্থক ফোনযোগেও যোগাযোগ কৰাৰ চেষ্টা কৰিছে হোজাই আৰক্ষীয়ে। চাই আছোঁ কি ইনফৰ্মেশ্যন পাব পাৰোঁ, এইখিনি আমি চাই আছোঁ। আৰু এতিয়া আমাৰ ওপৰ মহলো চাই আছে। জম্মুত য'ত হেৰাইছিলে যোনটো লোকেল পুলিচ ষ্টেচন তাতে এওঁলোকে লিখিতভাৱে দিছিলে আৰু আমাকো জনাইছিলে। কিন্তু হামজা হিজবি বুলি লিখিত তথা কামিৰুজ্জামানৰ পাকিস্তানী সন্ত্ৰাসবাদী সংগঠনত যোগদান কৰাৰ ঘটনা যদি সত্য হয় তেন্তে অসম আৰক্ষীৰ বাবে ই এক নিশ্চয়কৈ প্ৰত্যাহ্বান হ'ব। কিয়নো বৰপেটাৰ চাহানুৰ আলমৰ পাছত যমুনামুখৰ কামিৰুজ্জামানৰ যোগদানে এটা কথা নিশ্চয় প্ৰমাণ কৰিব যে অসমত ক্ৰমাৎ বৃদ্ধি হ'বলৈ ধৰিছে জেহাদীৰ কাৰ্যকলাপ বা পাকিস্তানী সন্ত্ৰাসবাদীৰ কাৰ্যকলাপ। ব্যুৰো ৰিপৰ্ট, আছাম টকছ।